আমি জয়গড় ফোর্ট দেখিলেনে আমি সোমাই গৈছো জয়গড় ফোর্টৰ কেম্পাছৰ ভিতৰত এতিয়া আমি কাৰ পার্কিং পামগে আমি তো কাৰ আনাই নাই আমি স্কুটি আনিছো এখন পার্ক কৰিবলে আপোনালোকক ভিতৰলে লৈ যাম এইয়া আমি লাহে লাহে ফোর্টৰ একেবাৰে ওচৰত আহি পাই গলো দেখাই দিছো আপোনালোকক চাও এইটোৱে হৈছে জয়গড় ফোর্ট ফোর্ট পিঙ্ক কালার ন কালি চোয়া তো পিঙ্ক কালার নাছিলে আমির ফোর্টর কালার তো অল্প গোল্ডেন টাইপ ইয়েলো টাইপ আছিলে কিন্তু এটু অল্প পিঙ্ক টাইপৰ সাবছ আপোনালোকে ওয়াল তো ফোর্টর কালার তো পিঙ্ক টাইপৰ হয় ফাইনালি আমি আহি পাই গলো জাইগার ফোর্ট এই আছে জাইগার ফোর্ট জয়গড় ফোর্টৰ ভিতৰত খোজকাঢ়ি কাঢ়ি গৈ আছো আৰু ৰাতিপুৱা 9:30 বজা নাই ন 10:10 বাজিব হৈছে সৌ দূৰত আপোনালোকে দেখিছে সৌ দূৰত তাতে মস্ত ডাঙৰ এটা বৰটোপ আছে বুলি কৈছে একদম পুৰণি দিনৰ মোগলৰ দিনৰ মস্ত ডাঙৰ এটা বৰটোপ আছে বুলি বলকচোন চাওঁ কিমান ডাঙৰনো বৰটোপ হয় গাইডবিলাকে আমাক উৎপাত কৰিয়ে আছে কিন্তু আমি গাইড এটা কাৰণেই ল'ব বিচৰা নাই গাইড লগত থাকিলে তেওঁলোকে কথা কৈ থাকিব আমি কবলৈ চান্সে নাপাম আৰু আপোনালোকক দেখুৱাবও নোৱাৰিম ভালকে সেইকাৰণে বলক এয়া হৈছে জয়গড় ফোর্ট চাওক মই এবাৰ দেখুৱাই দিছোঁ গোটেইখিনি বহুত ডাঙৰ এৰিয়া হয় অথনি মই গেটত সোধোঁতে তেওঁলোকে কৈছে প্ৰায় 2-3 কিলোমিটাৰমান এৰিয়া হ'ব বুলি কৈছে তে কিমান পাৰোঁ আমি কভাৰ কৰিব চাওঁচোন বলক চাওঁ সৌ দূৰত দেখিছে আপোনালোকে ফ্লেগখন বতাহত ইমান ধুনীয়াকৈ উৰি আছে এইটো আমাৰ নেশ্যনেল ফ্লেগ নহয় আগৰ দিনৰ ৰজাসকলৰহে ফ্লেগ হয় 4টা নে 5টা কালাৰ আছে আমাৰটো ট্ৰাইও কালাৰ হয় নেশ্যনেল ফ্লেগটো বলক গৈ থাকোঁ ওপৰলৈ কিনো আছে আপোনালোককো দেখুৱাম বাৰু কিছুমানে ইয়ালৈকে গাড়ী লৈ আহিছে কিন্তু আমাক স্কুটি আনিব দিয়া নাই ইয়ালৈ সেইকাৰণে আমি তলতে পাৰ্কিং কৰি আহিছোঁ একেবাৰে ওপৰত আহি পাই গলোঁ আমি এইটো চাওক মস্ত ডাঙৰ বৰটোপটো কিমান ডাঙৰ সঁচাকে ন ৱাও চকাটোৱে চাওকচোন বহুত ডাঙৰ এইটো লিখা আছে জেইৱান কেনন জেইৱান টোপ চাওকচোন ৱাও এই চাওক চকাটোৱে ইমান ডাঙৰ আৰু টোপটো কিমান ডাঙৰ পূজা চূজা কৰিছে নেকি একদম ফুলৰ মালা চালা থৈ দিছে ভিতৰলৈ যাব নিদিয়ে বহুত ডাঙৰ চাওক মস্ত ডাঙৰ বৰটোপ আপোনালোকক দেখুৱাই দিলো চাওক এডাল কম গধুৰ হবনে ৱেটটো আৰু কবই নালাগে চকাকেইটাই ইমান ডাঙৰ আৰু টোপটো কিমান ডাঙৰ বাহ চিষ্টেমটোৱে বেলেগ ন পিছফালৰ চকাটো সৰু আগৰ দিনত যেতিয়া যুদ্ধ হৈছিলে যুদ্ধত এইবিলাক টোপ ব্যৱহাৰ কৰিছিল আমাৰ শিৱসাগৰৰ ফালেও তাতো বহুত তেনেকুৱা টোপ আছে কিন্তু ইমান ডাঙৰ নহয় আৰু ইয়াৰো আমি বেলেগ বেলেগ জেগাত পাইছিলোঁ তেনেকুৱা টোপ দেখিছিলোঁ কিন্তু সেই টোপবিলাকো ইমান ডাঙৰ নহয় এইটো যিমান ডাঙৰ হয় আৰু এইটো বহুতকেইটা এনেকুৱা ডাঙৰ টোপ আছে তাৰ ভিতৰত এইটো এটা আৰু এই জয়গড় ফোর্টটো এইটোৰ কাৰণেও ফেমাছ জয়গড় ফোর্টটো এইটোৰ কাৰণে ফেমাছ মানুহে জয়গড় ফোর্ট আহে মেইনলি এইটো চাবৰ কাৰণে তো আপোনালোকে চাই লওক ঘৰতে বহি চাব পাৰিব নহাকে আমি দেখুৱাই দিছোঁ বহুতে কিন্তু জয়পুৰলৈ আহিলে জয়গড় ফোর্ট নাহৰগড় ফোর্ট এইবোৰ লিষ্টত নধৰে তেওঁলোকে নাচায় কিন্তু আমি ছেকেণ্ড দিনাখন এইকেইটা ঠাই কভাৰ কৰিব ট্ৰাই কৰিছোঁ এয়া চাৰিওফালৰ পৰা এবাৰ দেখুৱাই দিছোঁ টোপটো ভাইয়া এই কিতনে চাল পুৰণা হে হা 300 চাল পুৰণা মতলব কহাঁ পে ইয়ে ইউজ কিয়া গয়া থা ইয়াহাঁ পে আপ কুছ বতা সকতে হ্যাঁ ক্যা টেস্টিং ফায়ার হুয়া টেস্টিং ফায়ার হুয়া থা ও
তো কলে দাদাই দেখিছে টেস্টিং ফায়ার হৈছিলে 300 বছৰৰো বেছি অধিক পুৰণা বুলি কৈছে তো জায়গাৰ ফৰ্টৰ এখন খিৰকিৰ পৰা আমি বাহিৰৰ দৃশ্যটো আপোনালোকক দেখুৱাইছো চাওক খিৰকিখন চাওক কেনেকুৱা লোহাৰৰ হয় ভাঙি গৈছে কে তলত কাঠৰ ভিতৰটো কাঠৰ হয় বাহিৰটো এটো লোহাৰ হয় আৰু ইয়াৰ পৰা কমপ্লিট বাহিৰৰ ধুনিয়া দৃশ্য দেখিবলৈ পোৱা যায় আৰু হেইয়া চাওক পানীৰ মাজত দেখা পোৱা গৈছে সাগে মলকমান জুম কৰি দিছো অলপমান জুম কৰি দিছো আৰু নহব আৰু আ হৈছে সো এটো দেখি যেটো দেখিছে পানীৰ মাজত এটো হৈছে জেল মহল যেটো আমি আগৰ ভিডিঅট আপোনালোকক দেখুৱাইছো সো ইয়াৰ পৰা দেখিবলৈ পোৱা যায় আৰু ইয়াৰ পৰা কোনোবাটা ফাইড সাল কোনোবাটা ফালৰ পৰা এটো আমিৰ ফৰ্টটো দেখিবলৈ পোৱা যায় সব গুটে ফৰ্টটোৰ ওপৰৰ পৰা কেনেকুৱা দেখা যায় তাকে দেখুৱাই দিছো এবাৰ বহুত ডাঙৰ এৰিয়া হয় 2 কিলোমিটাৰ মান জায়গা কভাৰ কৰি আছে ই আৰু ফালে এটো হল ৰাস্তাটো যেটো ৰাস্তাৰে আমি স্কুটি লৈ আহিছিলোঁ আহি পেলাই কোনোবা এটা ফালে পাৰ্ক কৰি পেলাই আমি ওপৰলৈ উঠি আহিলোঁ ওপৰৰ পৰা গোটেই এৰিয়াটো দেখা পোৱা যায় আৰু ওপৰ আগত সেইটো এটা কিবা এটা প্ৰজেক্টৰ কাম মেবি চলি আছে একেবাৰে ওপৰত আহি পালোঁ আমি আৰু এটা ষ্টেপ দেখিছে আপোনালোকে আমাৰ সন্মুখত কিনো আছে বলকচোন যাওঁ তালে ওপৰত উঠিলে আমি একেবাৰে হাইটত আহি যাম আৰু ইয়াতকৈ ওপৰত নাই আৰু জয়গড় ফৰ্টৰ জানো এইটো লাষ্ট আৰু ষ্টেপটো কি আছে আপোনালোককো দেখুৱাই দিম এইটো এটা ৱাটাৰ টেংক হয় নেকি আমাক ৱাটাৰ টেংক হ'ব কোনোফালে উঠিবলৈ ৰাস্তাই নাই দেখিবলৈও ৰাস্তা নাই এইটো চাওক টাংকা আছে মানে টেংকি হয় এইটো এফালে এটা টেংকি আছে পানীৰ টেংকি এটা আছে আমি এইটো চাবলৈ এতিয়া গৈ আছোঁ মানে জয়গড় ফৰ্টৰ আধা আমি কমপ্লিট কৰিলোঁ এতিয়া ইটো ছাইডত আহিছোঁ এফালে আপোনাৰ টেংকি আছে তো যাওঁ বলক এফালে কি আছে চাওঁগৈ এইটো দেখিছে এইটো এইটো একচুৱেলি এটা গোটেইটো এটা টেংক হয় যিটো মোৰ ভাগত আপোনালোকক কৈছিলোঁ আৰু এইটো তেওঁলোকে কোৱা মতে ইয়াত থকা মানুহখিনিয়ে কোৱা মতে ইমাৰ্জেঞ্চিৰ টাইমত ইন্দিৰা গান্ধীয়ে বোলে ইয়াত থকা এটা খাজানা আছিলে পুৰণা দিনৰ খাজানা ইন্দিৰা গান্ধীয়ে যেতিয়া প্ৰাইম মিনিষ্টাৰ আছিলে তেওঁ এই খাজানাখিনি উলিয়াই লৈ গৈছিলে আৰু এই মানে ইমাৰ্জেঞ্চি চলিছিল সেই সময়ত আৰু ইমাৰ্জেঞ্চি থকাৰ কাৰণে ইমাৰ্জেঞ্চি চলি থকাৰ কাৰণে তেওঁলোকে সেই খাজানাখিনি উলিয়াই নিছিলে আৰু সেই খাজানা একচুৱেলি কিমান আছিলে তাত কিমান খাজানা আছিল সেইটো কোনেও গম নাপায় গভৰ্মেণ্ট ৰেকৰ্ডত সেই খাজানাখিনি নাই এতিয়া কি হ'ল কি নহ'ল কোনেও গম নাপালে আৰু খাজানা কিমান আছে এইটো দেখিছে আপোনালোকে দৰজাখন অকণমান পিছুৱাই দিলেহে তুমি দেখিবা এই দৰজাটো লক আছে দেখিছেনে এইটো মস্ত ডাঙৰ এটা পানীৰ টেংকি হয় এতিয়া ইয়াত বিশুদ্ধ জল খোৱা পানী জমা কৰি ৰাখিছে কিন্তু ৰজা মহাৰজাৰ দিনতো ইয়াত এটা পানীৰ ব্যৱস্থা আছিলে কিন্তু তাত কি কৰিছিলে বহুত বেছি খাজানা ৰজাসকলে ইয়াত লুকুৱাই ৰাখিছিলে কিমান আছিলে খাজানা কি কথা তেওঁ কৈছে এইখিনি মানে মেনশ্যন নাই কতো গতিকে কোনো গম নাপায় খালি এইটোৱে জানে যে ইমাৰ্জেঞ্চি টাইমত খাজানাখিনি উলিয়াই নিছিলে আৰু চাওকচোন এতিয়া পানী আছে ইয়াত ভিতৰলৈ যাব নিদিয়ে কিন্তু দেখা পায় অলপ অলপ আপোনালোকে হয়তো নেদেখিব খুৰংগৰ নিচিনা ন এইটো পানী আছে একদম তললৈ ষ্টেপ দি যাব লাগে লৰি আছে ধৰিব ভালকে ধৰিব নোৱাৰি কিন্তু এই কথাখিনি কিমান সঁচা কিমান মিছা আমি গম নাপাওঁ পিছত চাব লাগিব অলপমান তেতিয়া গম পাম এইটো জয়গড় ফৰ্টৰ ভিতৰতে হয় ৰাজস্থান শিল্পগ্ৰাম উদ্যোগ দেখিছে আপোনালোকে কিন্তু ভিতৰত ভিডিঅ' কৰিব নিদিয়ে ফটো উঠাব নিদিয়ে গতিকে বাহিৰৰ পৰাই দেখুৱাই দিছোঁ আপোনালোকক আৰু ভিতৰত ভিডিঅ' কৰিব নোৱাৰিম এয়া চাই লওক বাহিৰৰ পৰা এবাৰ এইটো জয়গড় ফৰ্টৰ ভিতৰতে আছে আমি ভিতৰত সোমাই গৈছিলোঁ কিবা কিবি দেখুৱালে শাৰীও দেখুৱালে খুব ধুনীয়া দুখন শাৰী দেখুৱাইছিলে মুলতানী মিট্টি দি বনোৱা শাৰী মানে তেওঁলোকে কি কৰে প্ৰথমতে কমপ্লিট হোৱাইট কালাৰৰ কাপোৰ এখন মুলতানী মিট্টিত দুইদিন ধৰি তিয়াই থৈ দিয়ে বুলি কৈছে আৰু তেতিয়া গোটেই কাপোৰখনত মুলতানী মিট্টিৰ কালাৰটো হৈ যায় তাৰপিছতে তেওঁলোকে ৱৰ্ক কৰে শাৰীখনত ভালেই পাইছিলোঁ শাৰী এখন ক্ৰীম কালাৰ আৰু এখন অলপ ব্লেকিছ টাইপৰ গল্ডেন কাম কৰা আছিলে কিন্তু যিখিনি কথা তেওঁলোকে কৈছে সেইখিনি সঁচা নে মিছাটো আমি জানিব নোৱাৰোঁ মুলতানী মিট্টি দি বনাইছে নে কিবা দি বনাইছে সেইটো গম নাপাওঁ আৰু কোৱালিটিটো আমি গেৰাণ্টি দিব নোৱাৰোঁ জয়গড় ফৰ্টৰ পৰা ওলালো এতিয়া কলৈ গৈ আছো একচুৱেলি ৰাতিপুৱাই নাহাৰগড় ফৰ্ট যাম বুলি ভাবিছিলোঁ আপোনালোকক কৈছিলোঁ কিন্তু ফাৰ্ষ্টতে আমি জয়গড় ফৰ্টত আহিলোঁ এতিয়া আমি গৈ আছোঁ নাহাৰগড় ফৰ্ট বলক আজি জয়পুৰত যিমান ফৰ্ট আছিলে এইটোৱে সামৰণি মাৰিম আৰু নাহাৰগড় ফৰ্টটো আপোনালোককো দেখুৱাই দিওঁ কেনেকুৱা হয় কি হয় বলক একেলগে চাওঁ নাহাৰগড় ফৰ্ট আহি আছোঁ আপোনালোকৰ মাজলৈ অতি কম দিনৰ ভিতৰত অন্য এটি নতুন ভিডিঅ' লৈ আজিলৈ বাই বাই